নমস্কাৰ পি আই নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই দিব ওলাইছে এটি গুৰুত্বপূৰ্ণ খবৰ আজি ফেব্ৰুৱাৰী এক তাৰিখ আৰু ফেব্ৰুৱাৰী মাহতে নিৰ্ভৰ হ'ব কোনে দেলহী চৰকাৰ গঠন কৰিব ইতিমধ্যে কামৰ বাবে আপক ভোট দিয়ক এই নীতি কেজৰিৱালৰ আকৌ বিজেপিয়ে কয় আপেপ মিছা কথেৰে চৰকাৰ চলাই আছে আৰু দিল্লীৰ ৰাজনীতি সন্দৰ্ভত অধিক তথ্য জানিবৰ বাবে মই সংযুক্ত হৈছোঁ পি আই নিউজৰ কাৰ্যবাহী সম্পাদক নৱতী কলিতাৰ সৈতে হয় বাৰ্বি ক'ব লাগিব এই মুহূৰ্তত যে আজি এক ফেব্ৰুৱাৰী আৰু এই ফেব্ৰুৱাৰী মাহৰ দিনটোতে নিৰ নিৰূপণ হ'ব দিল্লীত দৰাচলতে কোনে চৰকাৰ গঠন কৰে মই ইতিমধ্যে জনাওঁ পি আই নিউজৰ দৰ্শকসকলক যে দিল্লীৰ যি নিৰ্বাচন এই নিৰ্বাচন বিজেপিৰ বাবে এক অগ্নি পৰীক্ষা হৈ পৰিছে কিয়নো শেহতীয়াভাৱে কৰ্ণাটক আৰু ঝাৰখণ্ডক মুখ থেকেচা খোৱা বিজেপিয়ে এতিয়া শেহতীয়াভাৱে ভাৰতৰ ৰাজধানী যিহেতুকে দিল্লী আৰু দিল্লীত সমগ্ৰ তেওঁলোকৰ ৰাজনৈতিক কৌশল অৱলম্বন কৰিছে আৰু এতিয়া বৰ্তমান প্ৰেক্ষাপটত দিল্লীত অৰবিন্দ কেজৰিৱালেও তেখেতে স্পষ্টভাৱে জনাইছে যে কামৰ বাবে ভোট দিয়ক বা অৰবিন্দ কেজৰিৱালে জনাইছে যে এইবাৰো তাত আপৰে চৰকাৰ হ'ব ইতিমধ্যে নিৰ্বাচনী যুঁজ এই পৰ্যায়লৈকে হৈ পৰিছে যে শেহতীয়াভাৱে এটা লেণ্ডলাইন এটা মোবাইল ফোন এটা নাম্বাৰো খুলি দিয়া হৈছে আপৰ ফালৰ পৰা আৰু সেই খুলি দিয়াৰ পিছত সেই নাম্বাৰটোৱে আপুনি মিছ কল দিয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰলৈকে এটা এছ এম এছ যাব তাত অৰবিন্দ কেজৰিৱালে তাত এটা প্ৰজেক্ট এলি বনোৱা হৈছে এটা এ এপ তাত দিল্লীত কি কি কাম কৰিলে ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰত ৱাটাৰৰ ক্ষেত্ৰত পানীৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ মোবাইল এপটোত আপোনাৰ খোল খাই যাব তাৰপিছত আপুনি চিলেকশ্যন কৰিব পাৰিব তেনেকুৱা ধৰণৰ কথা য'ত অৰবিন্দ কেজৰিৱালে আপোনাৰ ঘৰত গৈ একাপ পানী খাব এনেকুৱা ধৰণৰ এক পৰিস্থিতি হৈছে আৰু তাত এতিয়া বিজেপি কৰ্মীসকলৰ মতে এনেকুৱা ধৰণৰ মন্তব্য যে তাত দেলহিত এই পাঁচটা বছৰ অৰবিন্দ কেজৰিৱালৰ থকা চৰকাৰখনে মিছা প্ৰতিশ্ৰুতিৰে একো কোনো ধৰণৰ কাম নোকৰাকৈ দিল্লীত শাসনৰ গাড়ীত বহি আছে এই মন্তব্য এতিয়া বিজেপিৰ তাৰ সদস্যসকল আৰু কৰ্মকৰ্তাসকলৰ আকৌ যদি ওলোটাকৈ যদি চাওঁ তেতিয়াহ'লে আপৰ মন্তব্য এনেকুৱা ধৰণৰ আপৰ কৰ্ম কৰ্মকৰ্তাসকলৰ যে দিল্লীত যদি আপ আদমীৰ নিৰ্বাচনত পৰাজয় হয় তেতিয়াহ'লে দেশৰ কোনো এজন নেতা নল'ব যিয়ে কামৰ বাবে অৰ্থাৎ কাম কৰিবলৈ ইলেকশ্যনত আহিব অৰ্থাৎ আম আদমীৰ সদস্যসকলে দাবী কৰে যদি দিল্লীত অৰবিন্দ কেজৰিৱালৰ পৰাজয় হয় তেতিয়াহ'লে গণতন্ত্ৰৰ বিজয় পৰাজয় হ'ব আৰু কোনো এনেকুৱা ধৰণৰ নেতা নলাব অৰবিন্দ কেজৰিৱালৰ দৰে যিয়ে নিজৰ সৰ্বস্ব ত্যাগ কৰি দেশৰ বাবে কাম কৰিবলৈ আহিব বা যিখিনি কাম কৰি আছে তেখেতসকলে সেনেকুৱা ধৰণৰ নেতা নল'ব এতিয়া দুটা পক্ষৰ মাজৰ নিৰ্বাচনী যুঁজখন দিল্লীত চাব হৈ পৰিছে বাৰ্বি আপোনাৰ জৰিয়তে মই পিয়াৰ নিজৰ দৰ্শকসকলক জনাওঁ যে আঠ ফেব্ৰুৱাৰীতহে গম পোৱা যাব কিয়নো সত্তৰখনকৈ আসন আছে দিল্লীৰ বিধানসভা নিৰ্বাচনত গতিকে এই সত্তৰখন আসনৰ কোনে দাবীদাৰ হ'ব গৰিষ্ঠ সংখ্যক আসন কিন্তু যেতিয়া বিজেপিৰ ঢৌ চলি আছিল যোৱা বিধানসভা নিৰ্বাচনত কিন্তু তাত দিল্লীৰ আপ আমিক আত্মীয়ে সংখ্যক আসন লৈ তেওঁলোকৰ চৰকাৰ গঠন কৰিবলৈ লৈছিল আৰু তেতিয়া এনেকুৱা ধৰণৰ হৈছিল যে দিল্লীত অৰবিন্দ কেজৰিৱাল আৰু কেন্দ্ৰত মোদী মোদী চৰকাৰ মানে এনেকুৱা ধৰণৰ সেই সময়ত ঢৌ হৈছিল বিজেপি নিৰ্বাচনৰ সময়ত যে আমি দিল্লীত আমি কেজৰিৱালক ৰাখিম আৰু কেন্দ্ৰত আমি নৰেন্দ্ৰ মোদীক ৰাখিম কিন্তু এতিয়া দেলহীখন ভাৰতৰ ৰাজধানীখন দিল্লীয়ে যদি বিজেপিৰ চৰকাৰৰ হাতৰ পৰা গুচি যায় তেতিয়াহ'লে পুনৰবাৰ ঝাৰখণ্ড আৰু কৰ্ণাট কৰ্ণাটকত যেনেধৰণে মুক্তি কেঁচা খাইছে বিজেপিয়ে কিন্তু যদি দিল্লীত মুক্তি সেঁচা খাব লগা হয় তেতিয়াহ'লে ই কিন্তু অতি ভয়াৱহ হ'ব মই আকৌ অকণমান আগলৈকে যদি আহোঁ পাৰ্বি যিহেতুকে যুৱ প্ৰজন্মৰ হাতত বহুত বহুত ক্ষেত্ৰত নিৰ্বাচনেই হওক বা দেশ এখন পৰিচালনা কৰাৰ ক্ষেত্ৰত যুৱ প্ৰজন্মৰ হাত যথেষ্টখিনি থাকে দিল্লীত যেতিয়া জে এন ইউ জে এন ইউ কাণ্ড সংঘটিত হৈ আছিল সেই সময়ত কিন্তু বিশেষভাৱে কা বিৰোধী এক আন্দোলন জড়িত হৈ আছিল আৰু তেতিয়া মূল্য বৃদ্ধি বাচুলক লৈও ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছিল গতিকে দিল্লীৰ যুৱকসকল এতিয়া কোন পথত এতিয়ালৈকে স্পষ্ট হোৱা নাই তাত কিন্তু এতিয়া আপৰ কৰ্মীসকলৰ মন্তব্য শুনিলে আপোনাৰ লাগিব যে দিল্লীত আপ জিতিব আকৌ বিজেপিৰ কৰ্মীসকলৰ যি তেওঁলোকৰ দৃঢ় মন্তব্য আগবঢ়াই আছে যে তাত আপে মিছা মিছি কথা কৈ তেওঁলোকৰ তাত ভুলাই আছে তেনেকুৱা মন্তব্য শুনিলে আকৌ বিজেপিয়ে শাসন কৰিব যেন লাগে কিন্তু সমগ্ৰ বিষয়ে আমি গম পাম আঠ ফেব্ৰুৱাৰীত যেতিয়া সত্তৰখন আসনৰে বিধানসভাৰ নিৰ্বাচন হ'ব আৰু সমগ্ৰ দেশৰ লগতে বিশ্বৰ চকু থাকিব আঠ ফেব্ৰুৱাৰীলৈকে কিয়নো ভাৰতৰ ৰাজধানী দিল্লীৰ নিৰ্বাচন হ'বগৈ আছে বাৰ্বি আৰু পৰৱৰ্তী পৰ্যায়ত মই ৰাজনৈতিক খবৰ আৰু যদি কিবা পাওঁ আপোনাৰ জৰিয়তে মই জনাবলৈ চেষ্টা কৰিম কিন্তু এতিয়াৰো শেষ মুহূৰ্তৰ খবৰ এনেকুৱাই হৈ আছে সাধাৰণতে প্ৰতিখন নিৰ্বাচনী যুগত এনেকুৱা ধৰণৰ খবৰে আমি পাওঁ যেতিয়া নিৰ্বাচন সমাগত হয় তেতিয়াহ'লে শাসক আৰু বিৰোধী অৰ্থাৎ যি দুটা দলৰ মাজত যুদ্ধ হয় সেই দুটা যু দলৰ মাজত পৰস্পৰে পৰস্পৰৰ মাজত বিৰোধিতা ইজনে আনজনক প্ৰশংসা আনজনে আনজনক নিন্দা কৰা এনেকুৱা ধৰণৰ বাসযুদ্ধ এতিয়া দিল্লীত চলি আছে আৰু এই যুঁজখন কিন্তু আপ আৰু বিজেপিৰ মাজত হ'ব তাত কংগ্ৰেছৰ ষ্টান নাই এই কথা মই আপোনাৰ মাধ্যমেৰে জনাই থৈছোঁ তাত আপ আৰু আপ আদমীৰ আৰু বিজেপিৰ মাজতে নিৰ্বাচনী যুঁজখন হ'ব কিন্তু কোনে সংখ্যাগৰিষ্ঠতাত আসন লাভ কৰিব সেয়া আঠ ফেব্ৰুৱাৰীৰ পিছত নিৰ্বাচনৰ পিছত জনতাই তাক নিৰ্বাচন কৰিব বাৰ্বি ধন্যবাদ নৱজ্যোতি কলিতা সবিশেষ জনোৱাৰ বাবে আৰু এতিয়া আঠ ফেব্ৰুৱাৰীৰ পিছতহে গম পোৱা যাব জনতাই কাক নিৰ্বাচন কৰে